দরকার আছে বাৰু আনিও চেষ্টা কৰিছিলোঁ কিন্তু আমাৰ ফাইগত নাছিল প্ৰাইভেট জবিলাক জব আছে যে ইমান কষ্ট কৰি মেনি মানে ইমান এটা হৰু মানে পয়সা পোৱা যায় আকপিস নভাবাকে মই কেতিয়াও মানে কামটো কৰা নাই আৰু মই মানে পিছৰটো ভাবি মেনিহে মই গাড়ীখন লৈছো চলি আছে আমি আৰু বিজনেছ লাইনটো আমি আগবঢ়াই নিয়াৰ আমাৰ বহুত জোৰজা চলি আছে আৰু আগুৱাই যথেষ্ট আমি নিম এইটো আমাৰ বহুত মানে এইটো সপোন আছে আমাৰ বিজনেছটো আগুৱাই নিয়া আৰু যিহেতু আমি আপোনালোকে দেখিছিলে চাগে আমাৰ দোকানৰ পৰা আমাৰ যিটো ৰুম আমি য'ত ৰেণ্টত আছোঁ তালৈ অকণমান দূৰ হয় তাৰপৰা অহা যোৱা কৰিবৰ কাৰণে আমাৰ যিহেতু আমি সদায় উবেৰতে অহা যোৱা কৰিছিলোঁ তো উবেৰত মান্থলি যিমানটো মোৰ গৈছিলে মোৰ তাৰ লগত 2 টকামান মোৰ মানে প্লাছ কৰি দিলে মই সেই EMI পইচাটোৱে মোৰ ওলাই গৈছে ওলাই যাব তো সেইটো ভাবি মেলিহে মই গাড়ীখন একচুৱেলি ক্ৰয় কৰিছোঁ আৰু মানে আগপিছ নভবাকে মই কেতিয়াও মানে কামটো কৰা নাই আৰু মই মানে পিছৰটো ভাবি পিনিহে মই গাড়ীখন লৈছোঁ আৰু আমি একচুৱেলি মই ইয়াতে ITI কৰিবলৈ কাৰণে আহিছিলোঁ ITI কৰিছিলোঁ মই ITI পাছ কৰি পিনি মই দেখিলোঁ ইয়াতে যিখিনি মানে প্ৰাইভেট জব দেখিলোঁ আৰু মানে প্ৰাইভেট জববিলাকত ইমান কষ্ট কৰি পিনি মানে প্ৰাইভেট জব যিবিলাক জব আছিলে যি ইমান কষ্ট কৰি পিনি মানে ইমান এটা সৰু মানে পইচা পোৱা যায় আৰু সেইখিনি পইচাৰে এখন ঘৰ চলাটো কেতিয়াও সম্ভৱ নহয় আৰু সেইবিলাক মানে তেনেকুৱা ধৰণৰ কথা ভাবি মেলি মই সৰুকে ষ্টাৰ্ট কৰিছিলোঁ মই বিজনেছ লাইনটোত ষ্টাৰ্ট কৰিছিলোঁ মানে চৰকাৰী চাকৰি সকলো কাৰণে সম্ভৱ নহয় সকলোকে দিয়াটো সম্ভৱ নহয় আমিও চেষ্টা কৰিছিলোঁ কিন্তু আমাৰ ভাগ্যত নাছিলে চাগে সেইকাৰণে আমি এইটো বাছি ল'লোঁ আৰু হয় মোৰ ভাইটিও মোৰ লগতে থাকে আৰু তেওঁ আইজিঅ কলেজত পঢ়ি আছে আৰু তেওঁ যিখিনি মানে পিছবেলা টাইমটো পাই মোৰ লগতে সহায় কৰে আৰু আৰু আমাৰ দুজন এমপ্লয় আছে আমাৰ দোকানত দুজন ল'ৰা আছে আৰু আৰু মোৰ দাদা এজনো আছে দাদাজনে আমাক প্ৰায়ে মানে সহায় কৰে আৰু